फ्रेंड्स 12:10 হৈছে গটিকে কেনেকে সময়টো পার হৈ গৈছে কেনেকেনো ৰাতি পৰা গুড আফটাৰনুন হৈ গল গমে না পালো কেমেৰাটো হাতত তুলি এটা ঘড়ীটো চাওতে হে কেটা বাজিছে 10টা মানে 12:10 হৈ গল একেবাৰে গম পোৱা নাই ৰাতিপা খুব আজি মানে বিজি হৈ আছো ইটো হিটো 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 কাম কৰি আছো জয় নাই অকণমান মাছ পাই নেকি গৈছে উলাই হল অৱশ্যে যোৱা আজিকালিতো অকণমান টাইমটো বহাই দিলে গতিকে আৰু পাই যাব পাৰে মাছ চাছ সেইকাৰণে গৈছে আমাৰ হাঁহিমতীয়া আকৌ লাগি গ'ল মেকআপত সামগ্ৰী উলিয়াই ৰেডি আপোনাৰ যদি ডাঙৰকে চিঙিছে তো মই এটা হেক কম আপুনি অকণমান ভালকিনি ইয়াত ভাঙি দিব তাৰপিছত ইয়াত দি দিব शब्द कह आज कल मैं नजान ये मैं सब ए घर थी मोबाइल तो चाय सबूर बस्तु शिकी एनीवेज काम बिलाक इतियाव हेखे हुआ नाय कापुर कानी किबा किबि इटु हितु धुबोले मेलिबोले उलाय आसे रातिपुआ पा माने जे माने 1 मिनिटो आजरि पुआ नाय जी कि नहक मैं गा सा धुई मिली ललो इतना मैं जय आहिबोले बात चाय आसो पाखर सुमाम भात दाइल एबिलाक सब धुई मिली सब रेडी करि थोइ दिसु मास तो इतना साउ मैं बनाओ ने जय आहि निजे बनाओ बुली कय कारण मैं बनाले कि हो तो जाने जे मैं एकदम सिम्पल के बनाए मिली थोइ दियु मैं बेसि मसला ससला निदिउ केतिबा माने हेनेका खाब मन जाय जय तिटिया के मुख बनाबो दिए जे आज सिम्पल के खाब मन गयसे बनु आरो केतिबा जदि जय माने एकदम मसला ससला दि खाबले बिचारे तिटिया हेदिनाखन हि निजे बनाय सो एटा हि आहिले हे गम पवा जाबो आजि मु कि होसे ना दात एटा इमान बिख बिख लागि आसे एतु साइडे माने किबाटा जेन दात नतुन दात उलाबोय ने किए हब बुझिबा पर नै मिहि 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 के एटा बिख होय आसे धरिब पाइसे माने आपनके जदि माने बुझि जदि पाइसे जुने दातर बिखर समानतु माने अशांति एकु नै किन्तु मोर कि होइसे एक्जेक्टली दातु बिख बुलियो म कबोन मारु ना जानु कि होइसे मिहि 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 के एटा बिख होय आसे माने उमी उमी माने एटा बिख एटा होय आसे बुझि पाइसे जदि आपना लगे कि कबले चेष्टा करिसु मय जि कि नह आरो आजि कि जाने रातिपुआ पर मय गाखिर सा कापु खाब पारने कारण गाखिर नाय जय आहुते मय गाखिर लय हिबो कइसु एतिया तेतिया हले जय आहक तार पिसत गाखिर सा कप बनाइलो सा कप खाउ पाघर धुमाउ कामत लागि जाउ आरो तार पिसते आरो हे आरो एनेके दिन दुत कि करू कि नकरू আপোনালোকক লগত থৈ যাম লগত লৈ যাম আৰু দিনটো আগবাঢ়ি গৈ থাকিব বলক এতিয়া হলে কিবা মই ঘৰৰ বাকী কামখিনি কৰিম আমাৰ বাইদেউ ৰেডি হৈ গ'ল চাও ৰেডি হোৱা নাই মোৰ চাও চাও চেহেৰাটো চাও বহুত ধুনীয়া লাগিছে দেই চাও চকু মুদি দিয়া মুদি দিলেহে ধৰিব পাৰিব ৰবা ৱা বেলেগ গ্লিটাৰ্স লগাইছে দেখোন কিন্তু এতিয়াটো তুমি গা ধুব লাগিব তেতিয়া মেকআপ তো কেলে কৰিছা গ্লিটার সো ফ্রেন্ডস এটো কি কৰিছে এটো কি নতুন সিস্টেম সো সো তে সবজন ডিঙিত এই লিপষ্টিকটো লগাই দিছে আরে লিপষ্টিক না এটো ডিলিট কৰে এটো ডিঙিত বলে এবিলাক বলে নাইকিয়া কৰিবলে বলে এটো কি কেনেকুৱা কথা হল বাৰু ডিঙিৰ আজ থাকে ডিঙিৰ আজ নাইকিয়া নহয় ন তুমি গা ধুবগে লাগে नाइकिया
ডিঙি ৰাজ কেনেকে নাকিয়া হ'ব এটোটো মুৰো থাকে সবৰে থাকে সবৰে নাই মই দুইবাৰ কৰিম হে ভগৱান হে ভগৱান পাগল হ'ব দিয়া থোৱা এতিয়া শ্ৰাম অ'কে মই যাওঁ বাই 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 ফ্ৰেণ্ড ধামালি নহয় আর তুমি মাংকি নেকি তুমি ইয়াত উঠি চাই নেকি হ্যাঁ মাংকি বিলাকে এনেকুৱা করে কালে তো কি হলগে যা রেডি হওয়া যা সেকেন্ড ক্লাস আছে চাহ ইয়াতে উঠি পেলাই চাহ বনাব নয় নহয় এনেকে চাই থাকা চাহ হয়ে গল এটা আৰু তুমি এইটো কেলে আনিছা বিন বেগত উঠি পেলাই উঠিব নোৱাৰা নহয় ইয়াতে চাহটো বাকি পেলাই বোলা ৰেডি হোৱাকে বোলা হাঁহি অনলাইন ক্লাছ নেক্সট ক্লাছ আৰু মইতো অনলাইন ক্লাছ কৰিবও নোৱাৰো চাহ কাপ খাই লওঁ হাঁহিৰ আকৌ অনলাইন ক্লাছ আৰু এটা আছে সেইটোও কৰি লওঁ কৰি পেলাই লাহেকৈ পাকঘৰত সোমামগৈ আৰু আজিতো দিনটো এনেকেই পাৰ হৈ গৈছে ক্লাছবিলাক মানে কেতিয়াবা পুটুককৈ মেছেজ আহি যায় এতিয়া ক্লাছ আছে বুলি চ' সেয়া পুটুককৈ আকৌ ৰেডি হ'ব লাগে ইয়াতে থৈ পালোঁ চৰি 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 এইটো নহয় এতিয়া ক্লাছ হ'বই লোৱা ক্লাছবিলাক জুমতে হয় তেতিয়াহ'লে মই হাঁহিক ছেকেণ্ড ক্লাছটো কৰাই লওঁ চাহ কাপো খাই লওঁ ইন দ্য মিন টাইম আৰু তাৰপিছত পাকঘৰত সোমালে মই আপোনালোকক লগ কৰিম ধুনীয়াকৈ আঁকা কেণ্ডেল হয় অলপ ডাঙৰকৈ দিয়া চোৱা চোৱা তাহাঁতি কেনেকৈ আঁকিছে নাই হোৱা জান এইটো অলপ এনেকৈ দিয়া দেখাই দিয়া মিছক দেখাই দিয়া কি হৈ গ'ল ভাগৰ লাগি গ'ল অনলাইন কৰি ভাগৰ লাগি গ'ল চলো অভি নহানে কা হে চলো উঠ অনলাইন ক্লাছ কৰি ভাগৰ লাগি গ'ল অ ছোৱালীজনীৰ ইমানতে ভাগৰ লাগিছে উঠা উঠা আহি
अरे उठा, अरे उठो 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 মানে কি জানেনে অনলাইন ক্লাস কৰাটো এটা মানে সমস্যা বিশেষকৈ সৰু বাচ্চাৰ লগত এতিয়া যদি পানী পিয়া লাগে অকণমান দেৰি পিছত আকৌ ক'ব চুচু লাগিছে এই পানী পিয়া এই চুচু এই পানী পিয়া এই চুচু আৰু এটাৰ যদি হৈ যায় বাকী মানে আৰম্ভ আৰু তাহাঁতৰ এতিয়া ইটো এটাক দেখাত দেখি মানে ইটোৰো লাগে সিটোৰো লাগে তো মই এইফালে কৈ থাকোঁতে সময়ো বহুত হ'ল নহয় আৰু জয়ে গাখীৰটো বাৰু দিলেহি কিন্তু মাছ নাপালেহি গতিকে মই এতিয়া বৰ্তমান এই বুট তিয়াই থৈছিলোঁ সেই বুটৰ ভাজিটো বনাই দিছোঁ ক্লাছ কৰি থাকোঁতে এইফালে আকৌ এইবোৰো কৰি থাকিব লাগিব নহয় নহ'লে টাইম ক'ৰ পৰা মিলিব আৰু আমাৰ এজনীক এতিয়া গা ধুবলৈ চিঞৰিব লাগিব তাই এতিয়া মানে চাইকেল চলাই আছে এইডোখৰতে বাহিৰতে চলাই আছে এইজনী আহা ব'লা গাটো ধুই ল'বা ব'লা ভাত খাব হৈ গৈছে হাঁহি আহা তাই চলাই লওক অকণমান আৰু তাৰপিছত মই ভাত চাত পতাই নাই এতিয়া ভাজি চাজি আৰু কিবা কিবি চাওঁ মাছটো নাপালে সেই গতিকে দাইল বনাব লাগিব আৰু কিবা কিবি বনাম আৰু মই আপোনালোকক এটা বস্তু দেখাম ভাবি আছিলোঁ মানে কি তেনেকুৱা এনে বিশেষ বস্তু নহয় কিন্তু কি জানেনে এই মানি প্লান্টজোপা দেখিছেনে ইমান ধুনীয়া হৈছে কিন্তু ইয়াৰে দুখন তিনিখন পাত মানে এনেকুৱা হালধীয়া হৈ গৈছিলে আৰু এইডাল দেখিছেনে ইমান দীঘল হৈছে ইয়ালৈকে আহি গৈছে মই ভাবিছোঁ আজি এইডোখৰতে কাটি দিওঁ কাটি পেলাই ইমানমানত কাটি দিওঁ কাৰণ বেছি দীঘল হৈ গৈছে মই বেলেগত থ'লে মানে বাৰু ঠিক আছে কিন্তু এইডোখৰত থৈ দিলে দিগদাৰ হৈ গৈছে চ' সেই কামটো এতিয়া কৰিব লাগিব নহ'লে দেখিছে ইমান দীঘল হৈ গ'ল ভালো লাগে দেখিবলৈ বিৰাট ধুনীয়াও লাগিছে আৰে আহা আমাৰ চাইণ্টিষ্ট মাইশা গগৈ হৰে আমাৰ চাইণ্টিষ্ট কি যে কৰি থাকে ভগৱান এই পাউডাৰটো লৈছে এই পাউডাৰটো দি পেলাই এইবিলাক কিবা ৰং বনাইছিলে সেইটো দি পেলাই এতিয়া ইয়াত কৈছে হোলী বনাইছে নো মানে হোলীৰ ৰং বনাইছে আকৌ এবাৰ খানা নহয় ফ্ৰেণ্ডছ এইটো আপোনালোকে নাভাবিব খানা বুলি এইটো পাউডাৰ তাই জনছনৰ বেবী পাউডাৰটো কিন্তু এইটো হোলীৰ ৰং হোৱাই নাই কেলেকি এইটো আঠা আঠা এইটোতো আটাৰ নিচিনা হৈ গৈছে হাঁহি এইটোতো হোলী একদম ফিৰফিৰিয়া হ'ব লাগে সেইটোতো হোৱা নাই হ'ব হ'ব কি হ'ব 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 শুনা তুমি পূৰা ঘামি গৈছা পাকঘৰত এনেকৈ থাকিব নালাগে তুমি এইবিলাক বনাবা কিন্তু ফাৰ্ষ্ট গাটো ধুই লোৱা বনাই থাকিম हैप्पी होली हैप्पी होली सबकी होगी हैप्पी होली होली ले जा नेक्स्ट ईयर रबो लेगो और नेक्स्ट ईयर लगे तुम्हारे की ब्याह हो जाओ कलर की करा होली किंतु निमक नहीं दिया को भूलो तो ये तो की ये तो लजो ये तो जो मस्त केक बनाईसा नेकी हाही अरे केक ना केक बनाईसा नेकी ये तो হোলী বনাইছে আৰু হোলী এনেকে বনাই আঠা আঠা এটো দি ভালকে বনাই ওকে মই যাও দে বাই বাই জি কৰা কৰা তুমি বাই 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 রে আমাৰ সাইন্টিষ্ট হে ওপৰৰ পৰা তললৈ আহি গল হয়নে ওপৰ সে নিচে জমিন তক সাইন্টিষ্ট বেটি ক্যা হুয়া আপকো হোলী বনা কি নহীঁ নহীঁ আচ্ছা এইটো কি হয় এইটো মোৰ দৰব আছিল কিন্তু হে ইমান মেহনতৰ তথাপিও এইটো এনেকে কৰিবলৈ এতিয়া হৈছে আৰু তোমাৰ এইবিলাক আজি আৰু হোলী নহবগে যেন লাগিছে মই কান্দিম তাৰপিছত আজি ফ্ৰেণ্ডছে হোলী চাব নাপাব আৰু নহাহি পাব জৰুৰ পাব কিন্তু আজি আজিটো বনাইছা নেক্সট ব্লগত লগাই দিবা আৰু
হলি হয়ে গল আর ওকে ফ্রেন্ডস ক্লোজিং লই লব রব রব মোর মামি লগা লগা আমার হলি হলে দেখিলে হ্যাপি হলি আমি মনালুয়ে সো ফ্রেন্ডস আজি ব্লগটি এটা হামৰি দিউ এবিলা খলি মই কেলে বনাইছো জানা হে হলি দি হোয়াইট কালার এটা ধুনিয়া এটা রঙ্গলি বনাম হয় নেকি আমার তাত ও রঙ্গলি কানে বনাইছা হোয়াইট কালার রঙ্গলি হে হবো কানে কালিও খুব বনাইছো কিন্তু বানানা বাবা অ্যাক্টিং না লাগে হাই তুমি যে মাঝে মাঝে যে কান্দা যে হেবলাক আসলে সব অ্যাক্টিং থাকে হয় না এই কারণে তুমি ইমান ধুনিয়াকে এতিয়া পুটুককে কান্দিছা আর পুটুককে রখি যাব পারিছা হ্যাঁ আচ্ছা কান্দার অ্যাক্টিং এটা দিয়াছুন এবিলাক ন আজি গম পাই গলো আজি গম পাই গলো দে এবিলাক সব অ্যাক্টিং বলি ওকে তুমি তো গাল চা নুধুলাই আর সো ফ্রেন্ডস আজির ব্লগটি এটা সামৰি দিও এটা সৰু ব্লগ আৰু এতিয়া হাঁহিয়ে হলি চলি বনোৱা হৈ গ'লে তাইক এতিয়া জোৰ জবস্তি মই গা ধুৱাবলৈ লৈ যাম গা ধুৱাই পেলাই ভাত চাত খুৱাম আৰু তাৰ জবস্তি কৰিব নাপায় কৰিব নাপায় নাপায় যদি মই অথনিৰ পৰা তোমাক কৈ আছো গা ধুৱা তুমি কেলে যোৱা নাই তেতিয়াহ'লেতো জোৰ জবস্তি কৰিবই লাগিব হয়নে নহয় সো ফ্ৰেণ্ডছ আজিৰ ব্লগটি এটা সামৰি দিওঁ এতিয়া হাঁহিক গা চা ধুৱাই পেলাই ভাত চাত খুৱাই খুৱাম মই দুপৰীয়া আৰু আজিৰ আজিৰ দিনটো এনেকৈ পাৰ হৈ গ'ল আগবেলাখিনি সময় খুব বিজি হ'ল বিজি হৈ থাকিলোঁ চ' এতিয়া ভালেমান সময় হ'ল একদম ভোক লাগিছে বিৰাটে ভোক লাগিছে চ' আমি পুনৰ লগ পাম অন্য এটা ব্লগত তেতিয়ালৈ হাঁহি থাকিব ফূৰ্তিত থাকিব আৰু অ' মা অ'কে ফ্ৰেণ্ডছ বাই বাই